উত্তৰ ভৱানীপুৰ মণ্ডলৰ অন্তৰ্গত। আজি আমি বিভিন্ন জেগাত আজি ফুৰিলোঁ। আজি আহি আহি ইতিমধ্যে আমি ভৱানীপুৰ অঞ্চলৰে ঘূৰা মৰা আজি এইখন গাঁৱত আজি উপস্থিত হৈ আজি ইয়াৰে যিখিনি আমাৰ বাঁহৰ শাকো আছিলে সেই বাঁহৰ শাকটো ইতিমধ্যে ভাঙি চুৰমাৰ হৈ গৈছে। আৰু এই ক্ষেত্ৰত আজি সেইটো সেই ছাইডৰ গাঁৱৰ মানুহখিনি যাতায়াতৰ কাৰণে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। গতিকে এই ক্ষেত্ৰত আমি আমাৰ স্থানীয় বিধায়ক ফণীধৰ তালুকদাৰ ডাঙৰীয়াক অৱগত কৰাই যাতে আমাৰ বিভাগীয় মন্ত্ৰীৰ দ্বাৰাই যাতে ইয়াতে আমি স্থায়ীভাৱে এটা কাঠৰ দলঙে হওক আমি যাতে নিৰ্মাণ কৰিব পাৰোঁ তাৰ বাবে আমি অৱগত কৰাম। আৰু আজি আমি আমাৰ এই ভৱানীপুৰ অঞ্চলত বিটিচিত থকা বিভিন্ন জেগাত আমি আজি বানৰ পৰিস্থিতিৰ বুজ লওঁ। আৰু মোৰ লগত আজি উপস্থিত থাকে আমাৰ ভৱানীপুৰ উত্তৰ ভৱানীপুৰ মণ্ডলৰ সন্মানীয় সভাপতি আমাৰ সঞ্জীৱ নাথ ডাঙৰীয়াৰ লগতে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা বন্ধুসকল। আৰু আগন্তুক দিনত আমি এনেকৈ আমাৰ যিহেতু এতিয়া বাৰিষাৰ বতৰ সেইটো আৰু প্ৰকৃতিৰ বস্তু, বাৰিষা আহিবই বান হ'বই। আৰু এই সময়ত আমাৰ যি আমাৰ ৰাইজৰ যি আমাৰ দুখ বেদনা ৰাইজৰ যি কষ্ট এই কষ্টৰ মাজত আমি সমভাগী হোৱাৰ কাৰণে আমি প্ৰত্যেকটা জেগাত গৈ পেলাই ৰাইজৰ সৈতে আমি ৰাইজৰ কিবা যদি সকাহ দিব পাৰোঁ তাৰ বাবে আমি ৰাইজৰ চাপ ৰাইজৰ কাষত গৈ আছোঁ, ৰাইজৰ খা খবৰ লৈ আছোঁ। আৰু এনেকৈ আমি এনেকৈ আমাৰ এই বাৰিষাৰ দিনকেইটাত ৰাইজৰ যিকোনো অসুবিধাই হওক আমি ৰাইজৰ ওচৰত আমি থিয় দিম।